ইফালে আছে ল্যাপটপটোত। আগতে মই মানে আগতে কি কৰিছিলোঁ, আগতে মই ল্যাপটপত এডিট কৰিছিলোঁ, প্ৰিমিয়াৰত এডিট কৰিছিলোঁ। তাৰপিছত ল্যাপটপটো কেৰি কৰিব দিগদাৰ হয় যেতিয়া আমি ক'ৰবাত ট্ৰেভেল কৰোঁ, কিবা কৰোঁ, বাইকত ঘূৰিলে। তো সেনেকৈ মোবাইল শ্বিফ্ট হৈ গ'লোঁ মই এতিয়া। কিন্তু এইবাৰ ভাবিছোঁ এইবাৰ গোটেই লাডাখৰ ছিৰিজৰ ভিডিঅ'বিলাক মই চব লেপটপত এডিট কৰিম প্ৰিমিয়াৰত। তো মানে মই মাজতে কি কৰিলোঁ, লেপটপটোত মানে উইণ্ডোজ 11 ভৰাই দিছিলোঁ। এইটো উইণ্ডোজ 10 হয়, এইটো যোনটো ইণ্টাৰফেচ আপোনালোকে দেখি আছে এইটো হৈছে উইণ্ডোজ 10ৰ। কিন্তু মই মাজতে মানে উইণ্ডোজ 11 মানে ভৰাই দিছে দাদাই। তাৰপিছত মই কি কৰিলোঁ, ক'লোঁ কি বোলো উইণ্ডোজ 10টোৱে কৰোঁতে অলপমান বেছি ফেমিলিয়াৰ হৈ মানে 11টো এডজাষ্ট হোৱা নাছিলোঁ। তো আকৌ নতুনকৈ আপডেট আহিছে, এইবোৰ আপডেট কৰি আছোঁ। আপডেট চাপডেট হোৱাৰ পিছত আমি ওলাই যাম মন্দিৰলৈ। নিচানো কিবা কামত গৈছে, আয়ুব আহি আছে, বৰ্তমান দীপ নাই, মই দীপৰ ৰুমতে আছোঁ। ল'ৰা কাপোৰ চাপোৰ চব যোগাৰ কৰি থৈ দিছে, একদম অৱস্থা নাই আৰু। মোৰো ঘৰত একে অৱস্থা হৈ আছে, কাপোৰ চাপোৰ চব এনেকৈ থৈ দিয়া আছে। ৰাতি আকৌ আজি ৰাতি ঘৰত গৈ আকৌ বেগ পেক কৰিব লাগিব। সেই বেগ চেগ পেকিং কৰাৰ পিছত আমি কালি বঢ়িয়াকৈ ওলাই দিম। আৰু গৈ আছোঁ দীপ, নিচান, মই আৰু আয়ুব, আমি চাৰিজনে গৈ আছোঁ। তো বঢ়িয়া বঢ়িয়া ব্লগ পাব আপোনালোকে এই লাডাখৰ ছিৰিজৰ। মোৰ প্ৰথম টাইম গৈ আছোঁ, এটা সপোনৰ জেগা, বাকেট লিষ্টত আছিল, বেলেগক যোৱা দেখোঁ কিন্তু নিজে যে কেতিয়াবা যাব মানে পাম নে নাপাম সেইবিলাক ভাবতে গৈছিল মানে। তো সেনেকৈ সময় সুযোগ মিলিলে এইবাৰ। এই ভগৱানে কয় নহয়, দৰ্জা সদায় খোলা নিদিয়ে ভগৱানে। যেতিয়া দৰ্জাখন খোলা দিয়ে, খোলা দিলে আপোনাৰ ওপৰত সেইটো থাকে, নিৰ্ভৰ কৰে আপুনি যাব খোজে নে নোখোজে। তো সেইটো বস্তু সেনেকুৱা টাইপৰ মানে মই এনেকুৱা এপ্লিকেবল হৈ গৈছে বস্তুটো। তো সেইটোৱে কথা। তো গোটেইখিনি আমি যাতে ভালে ভালে ঘূৰি আহিব পাৰোঁ, তাৰ পৰা সেইটো আপোনালোকে আমাক আশীৰ্বাদ কৰিব, যাতে আমি যাওঁ, ভালকৈ যাওঁ, একো যাতে ৰাস্তাত একো আমাৰ প্ৰব্লেম নহয়, ধুনীয়াকৈ আমি গৈ দিয়ে ট্ৰিপটো ধুনীয়াকৈ মাৰি আহিব পাৰোঁ, আৰু আপোনালোকক ধুনীয়া ব্লগ দিব পাৰোঁ। ছাপৰ্ট কৰিব এই লাডাখ ছিৰিজৰ ভিডিঅ'বিলাক। মানে নাই কওঁ মই, এতিয়া 2:00 বাজি গ'ল, 2:30 মান হৈছে। তো গধূলি হ'ব, আকৌ গাড়ীখন লৈ যাব লাগিব, নিচিনা এখন পূজা কৰি কিনে নৰ্মেল গণেশ মন্দিৰত যাম, তাতে পূজা কৰি কিনে লৈ আহিম। আৰু ইফালে আমাৰ চেৰু লগ পালোঁ মানে আধা ৰাস্তাত, আধা বাটত, আধাতে ইয়াকো উঠাই ললোঁ। আৰু আমি মানে বৰ্তমান গৈ আছোঁ গাড়ীখন পূজা কৰিবৰ কাৰণে, আপোনাক ক'লোঁ। আৰু গাড়ীখনৰ বৰ্তমান এতিয়া ফুল টেংক কৰা হৈ আছে, কিমান টকা তেল সোমাই আপোনাক মই দেখাম। ফুল টেংক ডিজেল, পেট্ৰল নহয় দে, নিচান ডিজেল ন, ডিজেল। আৰু মানে কিমান আমাৰ ফুল টেংকত মানে কিমান যায় আজি মানে হিচাপটো গম পাম, যিহেতু ট্ৰিপত আমাৰ গোটেইখিনি হিচাপ লাগিব। এতিয়া বৰ্তমান আমাৰ ইয়াতে ৰেট চলি আছে 84.93। তো ফুল টেংক কিমানত হয় আৰু এভাৰেজ গাড়ীখনত কিমান দেখায়? আমি আৰু গাড়ী বেছি হেৰিটো নচলাওঁ, আমি ইকনমিতে যাম ন, আমি আৰু সেনেকে ইমান স্পীডত যোৱা নহয়, বঢ়িয়াকে আমি যাম। নালাগে আহিবক দায়িত্ব, ৰাতি চলাব দিওঁ নেকি, যদি চলাই চবেই হেল্থ ইঞ্চুৰেঞ্চ কৰি ল'ব। আৰু আমাৰ অংকুৰে গাড়ী পাতি ল'ৰাই গাড়ী কি আছে, আৰু কেইদিনমান আৰু কিমানে লাগিব ঘৰতে, এসপ্তাহ পুৰা 50 লিটাৰৰ তেল সোমোৱা গৈছে গাড়ীত, 50 লিটাৰৰ টেংকি হয়, আৰু 4,286 ৰুপিজৰ তেল সোমাইছে। তো ইয়াতে মানে গম পোৱা যাব আমাৰ মানে ট্ৰিপত কিমানমান তেল খৰচ হয়। আমি সেইবুলি আৰু আমি মানে গাড়ী ৰিজাৰ্ভত নচলাওঁ, কিন্তু মানে গম এটা আন্দাজত ল'ব গৈছে যে মোটামুটি 4,000ৰ আশে পাশে আমাৰ মানে ফুল টেংক হ'ব। আৰু সেইটো ভেৰি কৰিব ষ্টেট ৱাইজ মানে কিমান তেলৰ দাম থাকে এইটো ডিজেলত, পেট্ৰলতো শেষ, পেট্ৰলত ডিজেল বুলি বাছি গৈছোঁ আমাৰ, পেট্ৰলতো গাড়ীখনৰ মাইলেজো বিচাৰে, আমাৰ হাইৱেত ভাল দিব। আৰু নাই কমেও আমি মিনিমামটো মিনিমাম আমি 14-15 আৰামত পাম ন, নিচান 14-15 আৰামত পাম। আৰু মেক্সিমামটো এইখনত মই নিজে দেখিছোঁ 15.9, 16.1, এবাৰ আমি শ্বিলং যাওঁতে পাইছিলোঁ এখন গাড়ী মাইলেজ 18। আমাৰ ছাৰ আছে ন, ছাৰৰ কিমান, 18 আমি ভিতৰ পূজা চূজা কৰি আহিলো। আৰু পুৰোহিতে কৈছে যে আগত কেইটা, 3টা ন, আগত 5টা, ভিতৰত 5টা, আগত 5টা এই ফুট দি দিছে আৰু ভিতৰত 5টা দিব লাগিব। আৰু 3টা বুলি কৈছে নেকি, 3টা কৈছে, ভিতৰত 5টা কৈছে, আগত 3টা ন, আগত 3টা, ভিতৰত 5টা।
pasta dia. Malah tuh di dia? Malah tuh itu skin tuh skin itu kumai ya. Skin tuh jasa tapi. Mohar itu tuh di bawah ora. Nggak ada. Mantan tension itu asilu, bapak dokter pernah bisa itu mondo beli gimana nih kok? Soalnya bahan mondo beli sih, itu beli beli gold gini, kami sudah beli beli kuliah baru, itu apa agak ban kuliah, tapi so far so good. Aduh, ini file yang mar postpaid sim lolo Airtel, ayo Airtel soli puna duri bu, duri puna, nggak tension nih, Airtel postpaid sim lolo mau ke, itu aja, boleh ke, mau ke internet upload, internet deh, boleh video upload kau, blog sabar ibu apa nih?